Good evening, students. আজি বহুত দিনৰ মূৰত লগ পালো আকৌ ৰাইট মাজৰে দুটা দিন অলপমান বন্ধ এটা গ'ল মোৰ অকণমান গাটো ভাল নাছিলে আজি লাষ্ট পেপাৰখন অকণমান এনালাইজ কৰি লওঁ যোৱা চাৰিটা ডিছকাশ্যনছত আমি GS1, GS2, GS3, GS4 কৰিলোঁ GS1 আৰু GS2 আমি এক্সটেনচিভ ডিছকাশ্যন কৰিছিলোঁ GS3 আৰু GS4 আমি ডাইৰেক্ট ডিছকাশ্যন কৰিছোঁ ৱাই বিকজ মষ্ট অফ দ্য টপিকছ যোনকেইটা আছিলে চিলেবাছখনৰ ডাইৰেক্ট টপিকছ হেডছবোৰৰ পৰাই কমন অহা বস্তু আছিলে গতিকে বহুত ষ্টেটিক আইডিয়াৰ পৰা কুৱেশ্যন আহিছিলে যদিও GS3খন ডাইনামিক হয় তথাপিতো যোনকেইটা কনটেক্সট অফ দ্য কুৱেশ্যনছ সেইকেইটা ভেৰি মাছ ৰুটেড টুৱাৰ্ডছ দ্য চিলেবাছ নহয় জানো চ' আৰু GS4খনটো এথিক্সৰ পেপাৰ সেইখনো আমি সেইদিনাখন এনালাইজ কৰিলোঁ চ' অল ইন অল যোৱা চাৰিটা ডিছকাশ্যনছত আমি এইটো গম পাইছোঁ যে পেপাৰখনৰ নেচাৰটো কেনেকুৱা আছিলে গতিকে আজি শেষ পেপাৰখন আছে GS-5 যোনখন APSC পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় আমি সকলোৱে এই গোটেইখন পেপাৰ জানাটো দৰকাৰ চিলেবাছটো আপোনালোকে চবেই জানে যে এই গোটেইকেইটা পাঁচটা হেডছ আৰ্ট এণ্ড কালচাৰ হিষ্ট্ৰী পলিটি জিঅ'গ্ৰাফী ইকনমি আৰু এনভাইৰনমেণ্ট এই গোটেই পাঁচটা যোনটো আইডিয়া সেই গোটেই পাঁচটা আইডিয়া সাঙুৰ খুৱাই পিনে GS-5খন আমি অসমৰ যোনটো পাৰ্চপেক্টিভত যেতিয়া আমি ডিছকাশ্যন কৰিম বা পঢ়িব চেষ্টা কৰিম দেট বিকামছ আৰ GS-5 পেপাৰ ৰাইট গতিকে তেনেধৰণত মই আকৌ এবাৰ আপোনালোকক কৈছোঁ যে 70% কুৱেশ্যনছ কমন আহিছে Advait IASৰ পৰা আৰু এইটো টোনতে আমি জাষ্ট কুৱেশ্যনছকেইটা এবাৰ চাই লওঁ ঠিক আছে প্ৰথম কুৱেশ্যনটো কি কৈছিলে যে এক্সপ্লেইন দ্য ডিসক্ৰিশনাৰী পাৱাৰ্ছ ইন দি কনটেক্সট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন এলাবৰেট উইথ এক্সাম্পলছ অফ গভৰ্ণাৰ্ছ ডিসক্ৰিশনাৰী পাৱাৰ্ছ এইটো অসম পলিটি বুলি নহয় এইটো পলিটি ছেকশ্যনৰ পৰা আহিছে ঠিক আছে চ' ষ্টেটিক পাৰ্টৰ পৰা আহিছে আৰু ৰিচেণ্টলি গভৰ্ণাৰ্ছৰ ডিসক্ৰিশন পাৱাৰৰ কাৰণে যোনটো সুপ্ৰিম কোৰ্টে এটা জাজমেণ্ট এটা দিছিলে যে 3 মান্থছৰ ৰিজাৰ্ভেশ্যন এটা কৰিম প্ৰেচিডেণ্টক গভৰ্ণৰে যদি বিলখন ৰিজাৰ্ভ কৰে আণ্ডাৰ আৰ্টিকল 200 প্ৰেচিডেণ্টে কি ধৰণৰ ৰিয়েক্ট কৰিব পাৰিব নোৱাৰিব চ' 201ৰ যোনটো টাচল চলি আছিলে এই গোটেইখিনি বস্তু ৱাজ ভেৰি মাছ ইন নিউজ যোনটো তামিলনাডু গভৰ্ণৰ RN ৰবিৰ লগত যোনটো ইছ্যু হৈ আছিলে ৰাইট চ' এইটো কনটেক্সটত এই বস্তুটো নিউজত আছিলে আৰু তেনেতে আমি এইটোও জানো যে দিছ ইজ ভেৰি মাছ ইন দ্য ষ্টেটিক পৰ্চনৰ পৰা যথেষ্ট ইম্পৰ্টেণ্ট পাৰ্ট এটা এনেও হয় কাৰণ গভৰ্ণৰৰ হাতত ডিসক্ৰিশনাৰী পাৱাৰ কোনটো সময়ত থাকে তেওঁ কি কৰিব পাৰে কি কৰিব নোৱাৰে কাৰণ আমি আদাৰৱাইজ জানো যে গভৰ্ণৰ অৰ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া has to work on recommendation of the cabinet on the council of ministers থাকে right so কিছুমান সিচুৱেশ্যনছ আছে য'ত গভৰ্ণৰজনৰ ডিসক্ৰিশনাৰী পাৱাৰ আছে মানে য'ত তেওঁলোকে নিজে এক্ট কৰিব পাৰে যাতে তাতে তেওঁলোকৰ কাউন্সিল অফ মিনিষ্টাৰ্ছৰ কোনো ধৰণৰ এইড এণ্ড এডভাইচ নেলাগে in this context চিৰঞ্জিত গাম ছাৰ তেখেতে পলিটি পঢ়াই মই আপোনালোকক আগতেও তেখেতৰ ৰেফাৰেন্স মই আনিছোঁ GS2ত চ' তেওঁ নিজৰ ক্লাছত অলৰেডি এইবোৰ বুজাইছে গতিকে এইখিনি বস্তু মই আপোনালোকক স্নিপেট হিচাপে শ্বেয়াৰ কৰাৰ ৰিজনটো এইটোৱে যে বা ৰাচনেলটো এইটোৱে যে যাতে এটা টেষ্টিমনি হিচাপে এইটো এটা এক্ট কৰে চ' therefore in this tone আমি কৈছোঁ যে আমাৰ কুৱেশ্যনছৰ আমাৰ যোনটো ক্লাছৰ কুৱেশ্যনছ ডিছকাছ কৰা গৈছিলে আমাৰ ক্লাছৰ যোনটো ডিছকাশ্যন সেইটো লাইটত দিছ কুৱেশ্যন আমি ক্লেইম কৰিছোঁ যে কমন আহিছে in this tone আমি second question to leke jao ki this is assess in the present district administration package the position of core districts describe the land revenue branch of a core district and discuss its functioning this is a very specific topic teoluke ki koise the core districts or jondu recent consideration ahom government jondu korile je jiman kikhon district asile tare core district korise ADC burok তাতে দিছে এইবোৰ আপোনালোকে জানি ইমান ডিটেইলছলৈকে মই এটা নেযাওঁ চ' এইটো কনটেক্সটত Advait IAS কোনটো কুৱেশ্যন সেট কৰিছিলে নিজৰ টেষ্ট সিৰিজত যে ইভালুৱেট দ্য ৰাচনেল বিহাইণ্ড ক্ৰিয়েটিং কোড ডিষ্ট্ৰিক্টছ ইন Assam and its implication for governance, service delivery and administrative efficiency গতিকে আণ্ডাৰষ্টেণ্ডিংটো এইটোৱে যে যোনটো APSC সুধিছে কুৱেশ্যনটো সেই একেটা বস্তু আমাৰ Advait IASৰ যোনখন টেষ্ট সিৰিজত থিমটো একেটাই আৰু সেই থিমটো কি হয় কোড ডিষ্ট্ৰিক্টছ গতিকে এইটো টোনত এইটো লাইটত আমি আকৌ এবাৰ কৈছোঁ যে Advait IASৰ 70% কুৱেশ্যনছ কমন আৰু আজিৰ ডিছকাশ্যনৰ এইটো ছেকেণ্ড কুৱেশ্যনটো যোনটো কমন আহিছে ৰাইট গতিকে নেক্সট কুৱেশ্যনটোলৈকে আমি যাওঁ এইটোৱে কি সুধিছে এই কুৱেশ্যনটো এটা মানি বিলৰ ওপৰত আমি জানো যে মানি বিলৰ যোনটো আণ্ডাৰষ্টেণ্ডিং ইজ ভেৰি নেচেচাৰী পাৰ্লিমেণ্টত হওক বা লেজিছলেটিভ এছেম্বলিত হওক মানি বিল কি ধৰণে আমি উঠাব পাৰোঁ বা কি ধৰণে গভৰ্ণমেণ্টে মানি বিল এখন প্ৰপ'জ কৰে বা প্ৰস্তাৱিত কৰে সেইখন পাছ হোৱা লোকসভা বা লেজিছলেটিভ এছেম্বলিত পাছ হোৱাৰ পিছত আপাৰ হাউচলৈকে যেতিয়া যায় তেওঁলোকৰ কি কনচিডাৰেশ্যনছ আছে মানি বিল কেতিয়া আমি আনিব পাৰোঁ কি কনটেক্সট হয় এই গোটেইখিনি বস্তু ইজ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম প্ৰিলিমছ কি কয় পলিটি পাৰ্চপেক্টিভত ৰাইট গতিকে তেনেধৰণৰ কনচিডাৰেশ্যনত অসম পলিটিৰ পৰাও এই আণ্ডাৰষ্টেণ্ডিংটো ইম্পৰ্টেণ্ট হৈ যায়
So hetu context ot question to ki hudise, what according to you are the subjects covered under money bill, explain in detail the procedure of passing a money bill in legislative assembly. So etue juntu ei matro kotha patilu je tar passage or definitive idea আছে যে legislative assembly যদি সেই ষ্টেটখনত যদি আৰু এটা হাউস আছে, বিধান পৰিষদ যদি আছে, যে বিধান সভাই পাছ কৰাৰ পিছত বিধান পৰিষদলৈকে গলে তাৰ সিচুৱেশনটো কি হ'ব, তেওঁলোকে ৰেকমেন্ডেশনস দিব পাৰে, ৰিজাৰ্ভেশনস কৰিব পাৰে নোৱাৰে, এই গোটেইখিনি বস্তু we understand যে আৰ্টিকল 110 আন্ডাৰত গোটেই কনসিডাৰেশন খিনি আছে যেতিয়া আমি পাৰ্লিয়ামেন্টৰ কনসিডাৰেশনত চাওঁ। সো এইটো টোন আকৌ চিৰঞ্জিত গামছা there on your screens, right? Why? Because তেখেতে পলিটি পঢ়ায় আৰু এইটো বস্তু এনেও এটা স্ট্যাটিকৰ এটা ভেৰি ইম্পৰ্টেন্ট পাৰ্ট, ৰাইট? আৰু মানি বিলখন যেতিয়া আমি কোনবা এজন গভৰ্ণৰে যেতিয়া ৰিজাৰ্ভ কৰি দিয়ে প্ৰেসিডেন্ট এসেন্টৰ কাৰণে, ইজ ইট পসিবল, ইজ ইট নট পসিবল, কাৰণলে মানি বিলখন অলৰেডি গভৰ্ণৰৰ সন্মতি লৈয়ে প্ৰস্তাৱিত কৰা যায়, ৰাইট? গতিকে এইটো লাইটত কিবা পসিবল হয় নে নহয়, এইখিনি বস্তু কিছুমান নিউজত আছিলে, বিকজ অফ which this question has featured, আৰু হেতু বস্তুতে আমি কৈছো কি এটো ভেৰি মাচ আ পাৰ্ট অফ ইয়াৰ স্ট্যাটিক আন্ডাৰষ্টেণ্ডিং স্ট্যাটিক সিলেবাস খনৰ, আৰু তাতেই গামছৰৰ ক্লাছৰ পৰা মই আকৌ আপোনালোকক স্নিপেটস দেখুৱাইছো why to show you as a testimony, ঠিক আছে? এটো 3 নম্বৰ কোৱেশ্চনটো হৈ গল, হয়? নেক্সট কোৱেশ্চনটো লৈকে আহিছো, এটো ফুলাগুৰি ধাৱাৰ ওপৰত আছিলে। সো আন্ডাৰষ্টেণ্ডিং টু এটো যে হিষ্ট্ৰি পাৰ্সপেক্টিভত পিজেন্টস মুভমেন্ট যোনবোৰ আছিলে এগ্ৰেৰিয়ান ডিস্ট্ৰেছৰ কাৰণে বহুত পিজেন্টছে আপৰাইজিং কৰিছিলে, যোনখিনিয়ে নেকি এটা ডিফাৰেণ্ট হিষ্ট্ৰি এটা ক্ৰিয়েট কৰে, যেতিয়া আমি নেশ্যনেল মুভমেন্ট আমি দীঘলীয়া সময় এটাত কালচত এটা আমি চাবলৈ বিচাৰো, ৰাইট? ইন দ্যাট কনটেক্সট ফুলাগুৰি ধাৱা, পথৰু ঘাটৰ ৰণ, এই গোটেইবোৰ বস্তু অসমৰ পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেন্ট হৈ যায়, আৰু নেশ্যনেল পাৰ্সপেক্টিভৰ পৰাটো ইম্পৰ্টেন্ট হয়ে ডেফিনেটলি, কিন্তু when it comes to GS-5 এইটো আমি প্ৰিপেয়াৰ কৰাটো এনেও উচিত। ইন দিস স্লাইড কোৱেশ্চনটো APSC আমাক কি সুধিছে, examine the causes and consequences of the Fulaguri Dhava 1861 as a peasants resistance movement, to what extent it was successful. গতিকে আপোনালোকে জানে যে হে বেৰেকা নাট মানে পান তামুলৰ যোন ট্যাক্সেশন এটা আইডিয়া এটা গৈছিলে, সো সেই বস্তুটোক লৈ পিনে এই কনটেক্সটটো আছিলে, আৰু এইটো কনটেক্সটত Advait IAS নিজে কোৰ্সত কি দিছিলে, assess how British colonial policies, economic changes and social disparities sparked agrarian unrest in the late 19th century Assam, right? গতিকে এইটো ডাইৰেক্টলি আমি ফুলাগুৰি ধাৱাৰ কথা পতা নাই, যদিও আমি কৈছো কি যে 19 শতিকাৰ শেষৰ সময়খিনিত তাতে কেনেকুৱা ধৰণৰ পিজেন্ট আপৰাইজিংস হৈছিলে, আৰু ইন that context ফুলাগুৰি ধাৱা is one of the major example, হয়? সো এইটো কোৱেশ্চনত আমি থিমটো আমি ক্লেইম কৰিছো যে আমাৰ কোৱেশ্চন পেপাৰত বা আমি যোনটো আমাৰ টেষ্ট সিৰিজত ৰাখিছিলো সেই বস্তুটো APSC কোৱেশ্চন পেপাৰত কমন আহিছে, ৰাইট? সো ইন দিস টোন this becomes the fourth question out of all the 20 questions. This is the এই যোনটো মডেল আনসাৰ কোৱেশ্চনটোৰ কাৰণে তাতে আপোনালোকে দেখিব যে এইটো পথৰু ঘাটৰ ৰণ, ফুলাগুৰি ধাৱা, পথৰু ঘাটৰ ৰণ, ফুলাগুৰি আপৰাইজিং, আসাম ৰাইটস, জয়ন্তীয়া ৰেবেলিয়ন, এই গোটেইখিনি বস্তু তাতে এটা সেমি পাৰ্ট হিচাপে আছে, ঠিক আছে? So moving on to the next question, discuss the contribution of Namghar in the social life of medieval Assam, right? আৰু এইটো টোনত আমি Advait IAS ইয়াতে কি দিছিলো, যে what is the significance of Namghars in Assam social cultural life, discuss recent state government initiatives to preserve and promote these traditional community prayer halls. আপোনালোকে জানে যে নামঘৰবোৰৰ কাৰণে চৰকাৰৰ এটা আঁচনি আছে, ডেফিনেটিভ আইডিয়া, ৰাইট? গতিকে সেই কনটেক্সটত নামঘৰৰ যোনটো কালচাৰ আমি জানো যে সেইটো আজি বৰ্তমানৰ সময়ত আমি এটা ৰিলিজিয়াছ পাৰ্সপেক্টিভ হিচাপে চাওঁ, কিন্তু এটা সময়ত নামঘৰ আছিলে এটা সোসাইটি, এটা কেন্দ্ৰ, ইট ওয়াজ আ সেন্টাৰ অফ দ্য সোসাইটি, য'ত বেলেগ ধৰণৰ ইম্পৰ্টেন্ট ডিসকাশনস হৈছিলে, এগাল মানুহ তাতে গোট খাইছিলে, সমাজখনৰ ইম্পৰ্টেন্ট ডিসিশনস লোৱা গৈছিলে, তাৰ লগতে ৰিলিজিয়াছ আইডিয়া এটাও হৈছিলে। এই গোটেইখিনি বস্তু সাঙুৰ খুৱাই যে মিডিয়েভেল অসমৰ যোনখন সোসাইটি আছিলে তাতে নামঘৰ কালচাৰটো ইম্পৰ্টেন্স কিমান আছিলে, সেই বস্তুটোৰ ওপৰতে কোৱেশ্চনটো সুধিছে, আৰু কোৱেশ্চনটো সুধিছে তাৰ কনটেক্সটটো লগতে মই জনাই দিলো। এণ্ড ইন দিস টোন Advait IAS কোৱেশ্চন পেপাৰত বা Advait IAS যোনখন টেষ্ট সিৰিজ দিছিলে তাতে নামঘৰৰ কনসেপ্টটো, নামঘৰৰ কোৱেশ্চনটো ডাইৰেক্টলি আছিলে, আৰু সেই একেটা বস্তু ৰেপ্লিকেট হৈছে ক'ত APSC কোৱেশ্চন পেপাৰত। সো again claiming this is a question য'ত নেকি কনটেক্সটটো এন্টায়াৰলি কমন পৰিছে, ৰাইট? নেক্সট কোৱেশ্চনটো লৈকে যাওঁ, এইটো কি সুধিছে যে evaluate the status and impact of transportation
and connectivity projects like Bharatmala, Sagarmala, and Act East policy on Assam's economy. গতিকে আপোনালোকে জানে যে Act East, Bharatmala, Sagarmala এই গোটেইখিনি ক'বাত না ক'বাত কানেক্টিভিটি এটা আইডিয়া এটা আছে। Sagarmala আমি কি যে গোটেই পৰ্টছবোৰৰ এটা কনচিডাৰেশ্যন, Bharatmala আমি জানো ৰোড কনচিডাৰেশ্যন, আৰু Act Eastৰ কাৰণে আমি যেতিয়া চাওঁ যোনটো আছিয়ান কাণ্ট্ৰিজৰ লগত যোনবোৰ আমাৰ ৰোড কানেক্টিভিটি আমি এষ্টাব্লিছ কৰিব ট্ৰাই কৰি আছোঁ, কালাদান মাল্টি মডেল প্ৰজেক্ট হওক বা তাৰ লগতে আপোনাৰ IMT আহি গ'ল, ইণ্ডিয়া মায়ানমাৰ থাইলেণ্ড হাইৱে, এই গোটেইখিনি বস্তু ক'বাত না ক'বাত জড়িত হৈ আছে। ইন দ্য ষ্টন এই কুৱেশ্যনটো আহোঁতে আমাৰ ইয়াতে Advaitat আমি কি কুৱেশ্যন দিছিলোঁ, with reference to the Sagarmala initiative, highlight the significance of dedicated Varanasi Dibrugarh waterway for the economic growth of Assam. Our next to us on Act East policy, so the themes of these two questions very much match with whatever has come in the APSC examination. So in this stone claiming again that this is another question junto amar common porise. Next question to leke jao. This is about the literary sources of ancient Assam. So যেতিয়া আমি হিষ্ট্ৰী পঢ়িবলৈ চেষ্টা কৰোঁ, হিষ্ট্ৰী পঢ়াৰ প্ৰথম চেপ্টাৰটো মোষ্টলি প্ৰত্যেকখন কিতাপতে আপুনি দেখিব যে সোৰ্সেছটো কি কি হয়। গতিকে হিষ্ট্ৰীৰ আণ্ডাৰষ্টেণ্ডিংটো তাতেই ইম্পৰ্টেণ্ট য'ত নেকি সোৰ্সেছ আৰ ইম্পৰ্টেণ্ট, ৰাইট? চ' আপুনি কোনটো পাৰ্চপেক্টিভত পঢ়িছে, ফৰ এক্সাম্পল যদি এটা জাষ্ট এটা নৰ্মেল ডিছকাশ্যন এটা যদি কৰিবলৈ যাওঁ, আমি 1857 ৰিভল্টটোক আমি কওঁ যে ইট ইজ দি ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ, ৰাইট? But then when it comes to British, তেওঁলোকে এই entire development-ক একেবাৰে negate কৰি দিছিলে by claiming it to be a very simple minor revolt এটা, য'ত নেকি এটা localized area, কিছুমান localized area চিপাই কিছুমানে mutiny কৰিছিল, they were unhappy with the administration therein. বা যেতিয়া আমি ইণ্ডিয়ান পাৰ্সপেক্টিভৰ পৰা যেতিয়া আমি লিখিছোঁ সেইটোক আমি কৈছোঁ কি it is about the first war of Indian independence, right? So তেনেকুৱা এটা কনসিডাৰেশ্যনত সোৰ্সবোৰ আমাৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট। হিষ্ট্ৰী পঢ়ি থাকোঁতে কোনে লিখিছে, কিহৰ কাৰণে লিখিছে, গতিকে এই বস্তুবোৰ আমাৰ কাৰণে জানা তেনেও দৰকাৰ। আৰু অসম পাৰ্সপেক্টিভত এনচিয়েণ্ট আছামৰ যোনখিনি লিটাৰী কণ্টেক্সট আছে, যথেষ্ট মেনুস্ক্ৰিপ্টছ আছে, যথেষ্ট ষ্টোন ইনস্ক্ৰিপশ্যনছ আছে, এই গোটেইখিনি বস্তু সাঙুৰ খুৱাই এই কুৱেশ্যনটো সুধিছে। আৰু মই আগেও কৈছোঁ যে সোৰ্সেছ অফ কনচিডাৰেশ্যনটো এনেও ইম্পৰ্টেণ্ট when it comes to understanding and reading history. In this stone, Advait IAS কি সুধিছিলে, what are the major literary sources and used to reconstruct the history of ancient Assam? So এইটো বস্তু তেনেও ইম্পৰ্টেণ্ট, প্লাছ ডাইৰেক্ট কুৱেশ্যনটোৱে কমন হয়, ৰাইট? So theme to common, question to common, again claiming this is another question যোনটো আমাৰ কাৰণে কমন আহিছে, ফাইন। Next question to leke jao. This was about discuss the potential of developing the hill districts of Assam as places of cultural tourism. So tourismৰ কাৰণে গভৰ্ণমেণ্টে যথেষ্ট কাম কৰি আছে। ৰিসেন্টলি আমি দেখিছোঁ কি যে যোনটো কনচাৰ্ট ইকনমি বা কনচাৰ্ট টুৰিজমৰ কথা গভৰ্ণমেণ্টে পাতি আছে। ইন দিছ ষ্টন আমি জানো একোৱা টুৰিজম, তাৰপিছত কালচাৰেল টুৰিজম, তাৰপিছত আমাৰ এনভাইৰনমেণ্ট টুৰিজম, ইকো টুৰিজম, এই গোটেইখিনি বস্তু গভৰ্ণমেণ্ট অফ আছামে ক'বাত না ক'বাত যথেষ্ট ট্ৰাই কৰি আছে। In this stone এই কুৱেশ্যনটো আহিছিলে, আৰু টুৰিজম চেক্টৰটো এনেও ইম্পৰ্টেণ্ট হয় when it comes to understanding the geography and demographics of Assam. In this stone Advait IAS কি সেটআপ কৰিছে যে Assam has the potential to accelerate development of tourism through innovative presentation of various indigenous festivals, cuisine and music of the state. Substantiate the statement with reasons. গতিকে এই কুৱেশ্যনটোৰ থিমটো ভেৰি মাছ ইন কমন। So in this slide, in this stone, we are again claiming যে এইটো আৰু এটা কুৱেশ্যন যোনটো কমন পৰিছে GS-5 পেপাৰত, ৰাইট? This is the যোনটো আপোনাৰ হেয়া হয় কি কয় মডেল আনসাৰ যোনটো হয় কুৱেশ্যনটোক যোনটো আপোনাক দেখুৱালো। ইয়াতে চাওক আপোনালোকে দেখা পাইছে যে ৰিচ ইন ইণ্ডিজিনাছ ফেষ্টিভেলছ, ডাইভাৰ্ছ ইউনিক কিউজিন, মিউজিক, ডান্স ফৰ্ম, এথনিক ট্ৰাইবেল হেয়া, ইকো কালচাৰেল চিনাৰ্জি। গতিকে এই কুৱেশ্যনটো কণ্টেক্সটো হৈছে কুৱেশ্যনটো য'ত নেকি আমি এছপেক্টছবোৰ ডেভেলপমেণ্ট কৰিবলৈ চাই আছিলোঁ, বাট দেন কুৱেশ্যনটো ডাইৰেক্টলি কালচাৰেল এছপেক্টৰ কথা সুধিছে। চ' most of the points here can be treated as a further material for the question যোনটো APSC সুধিছে, ফাইন। ইন দিছ ষ্টন আৰু এটা কুৱেশ্যনলৈকে আহিছোঁ, এইটো ষ্টাৰ্টআপ কালচাৰটোৰ বিষয়ে কথা পাতিছে। কি সুধিছে কুৱেশ্যনটোৱে যে assess the potential of startup ecosystem and innovation driven enterprises in Assam. What institutional support is required?
গতিকে অসমত যোনটো এটা অসম ষ্টাৰ্টআপৰ যোনটো ইক'চিষ্টেম চলি আছে সেইটো টোনত এইটো বস্তু ইম্পৰ্টেণ্ট ইকনমিক্সৰ ওপৰত যদি আপোনালোকে চাবলৈ যায় ডেমোগ্ৰাফিক্সৰ কনচিডাৰেশ্যনটোত চ' ইন দিছ টোন Advait IAS কুৱেশ্যন পেপাৰ বা আমাৰ টেষ্ট চিৰিজত কি কুৱেশ্যন আমি ছেট কৰিছিলোঁ startup is a newly formed business that aims to grow rapidly by addressing specific market gaps. While India hosts over 100 unicorn startups valued at more than USD 340 billion, the startup ecosystem in Assam is still developing compared to the other southwestern states. In this slide, discuss the possible challenges and government initiatives to tackle the same. So, gotike mostly you have understood যে ইয়াৰে context কেইটা ইয়াৰ theme কেইটা দুটা questioner একে. So, in this tone আমি আকৌ কথা পাতি আছো কি যে Advait IAS almost 70% questions common আহিছে মেইনছ পেপাৰ কেইখনত APSC, right? আৰু in this tone again claiming যে এইটো এটা common question হয়. Next question to লকে এবাৰ যাও. Fine? Okay. এইটোত কি হৈছে very simple question, যথেষ্ট simple question এটা সুধিছিলে যে renewable non-renewable sources of energy, wetland আৰু watershed, open cast mining, rat hole mining, এইটো কনসিডাৰেশ্যনত তেওঁলোকৰ ডিফাৰেন্সেছবোৰ সুধিছিলে. ফাইন, গতিকে ইয়াতে আমি থিমছ কেইটা কভাৰ কৰিছিলোঁ renewable energy resources maintained, environmental sustainability with special reference to India. So you understand the idea যে ক'বাত না ক'বাত কুৱেশ্যনটো ডাইৰেক্টলি কমন নপৰিলেও সেই কুৱেশ্যনটো যোনটো থিম হয় সেই কুৱেশ্যনটো যোনটো আণ্ডাৰষ্টেণ্ডিং সেইটো ডেফিনেটলি কমন পৰিছে. চ' এইটো টোনত আমি আকৌ ক্লেইম কৰি আছো যে দিছ ইজ আনাডাৰ ওৱান which is a common one, right? So next one is wetlands, যোনটো second differentiation to asile তাৰপিছত wetland conservation ওপৰত সোধা গৈছে এই গুটেখিনি বস্তু অলৰেডি theme wise cover কৰি থোৱা হৈছিলে. ঠিক আছে, এইটো লাষ্ট কুৱেশ্যনটো মই ডিছকাছ কৰিব বিচাৰিছো. এই কুৱেশ্যনটো কি সুধিছে যে what do you mean by writ of mandamus? Discuss the circumstances under which writ of mandamus is issued. Distinguish between writ of prohibition and writ of certiorari. ঠিক আছে, সো আমি জানো যে পাঁচটা ৰিটছ আছে. সেই ৰিট গিটা কনসিডাৰেশ্যন কৰ পৰা হয় আৰ্টিকল 32 পৰা কিয়ৰ কাৰণে কি নহয় কি হয় এইবোৰ বস্তু আমি সব জানো. এইটো কনটেক্সটত এই কুৱেশ্যনটো সেট কৰা গৈছিলে আৰু আকৌ আপোনালোকৰ স্ক্ৰিনত ফিচাৰ হৈছে কোন আমাৰ ভেৰি অনাৰেবল চিৰঞ্জিত গাম ছাৰ. তেখেতে এইবোৰ বস্তু অলৰেডি কভাৰ কৰি থৈছে বিকজ পলিটিৰ বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয় টু আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্টছ অফ ৰিটছ, ৰাইট? মেণ্ডামাছ, চাৰ্টিয়ৰী, প্ৰহিবিশ্যন, তাৰপিছত আপোনালোকৰ কো-ৱাৰেণ্টো, এই গোটেইখিনি বস্তু দৰকাৰ হৈ যায় টু আণ্ডাৰষ্টেণ্ড দি বেচিছ অফ ফাণ্ডামেণ্টেল ৰাইটছ. এই আণ্ডাৰষ্টেণ্ডিংটোক লৈ এই কুৱেশ্যনটো সোধা গৈছিলে যে চাৰ্টিয়ৰী আৰু প্ৰহিবিশ্যনৰ ৰিটৰ মাজত ডিষ্টিংশ্যনটো কি, আৰু এই গোটেইখিনি বস্তু ছাৰে নিজৰ ক্লাছত কভাৰ কৰিছিলে. এইটো টোনত তেওঁৰ সেইকাৰণে ক্লাছৰ আমি স্নিপেট এটা শ্বেয়াৰ কৰিছোঁ এজ এ এলিমেণ্ট অফ টেষ্টিমনি, যোনটো মই এইটো ডিছকাশ্যনত মই কেইবাবাৰো কৰিছোঁ. চ' ইন দিছ শ্লাইড আকৌ ক্লেইম কৰিছোঁ যে দিছ ইজ এনাডাৰ কুৱেশ্যন যোনটো আমাৰ কাৰণে কমন পৰিছে. ফাইন, চ' এইটো টোনতে আজি আমি আমাৰ ডিছকাশ্যনটো ইয়াতে শেষ কৰিব বিচাৰিছোঁ. এইটো ডিছকাশ্যনটো আমি আজি ইয়াতে শেষ কৰিবলৈ বিচাৰিছোঁ. আশা কৰিছোঁ যে আপোনালোকৰ জাৰ্ণিটো আৰম্ভ কৰিছে খুব সোনকালে. APSC মেইনছ হৈ গ'ল আৰু এইটো টোনতে মই আপোনালোকক অলৰেডি এই যোৱা 5টা ডিছকাশ্যনত কথা পাতিছোঁ যে মেইনছৰ কুৱেশ্যন পেপাৰৰ আণ্ডাৰষ্টেণ্ডিংটো কেনেকুৱা, টোনটো কেনেকুৱা, আৰু আমি আমাৰ Advait IASত কি ধৰণে আমি আমাৰ প্ৰিপেৰেশ্যন জাৰ্ণিটো লৈ গৈছোঁ বা প্ৰচেষ্টাটো আমি চলাইছোঁ. চ' এইটো কনটেক্সটত মই আপোনালোকক শুভেচ্ছা আছে মোৰ ফালৰ পৰা. উইচিং ইউ অল দি ভেৰি বেষ্ট. আশা কৰিছোঁ কোনোবা দিনাখন লগ পাম আৰু এইটো টোনতে মই আপোনালোকক আকৌ অল দি ভেৰি বেষ্ট উইচ কৰি মোৰ এই ডিছকাশ্যনটো ইয়াতে শেষ কৰিব বিচাৰিছোঁ. যদি কিবা আপোনালোকৰ কুৱেশ্যনছ আছে, ডাউটছ আছে, আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব পাৰে, সেইটো পিছত আমি আপোনালোকক এড্ৰেছ কৰি দিয়া যাব, ৰাইট? উইচিং ইউ আ ৱাণ্ডাৰফুল জাৰ্ণি আহেড. অল দি ভেৰি বেষ্ট. গুড ইভিনিং. বাই বাই.